চৌবিশলৈ টঙালি সমষ্টি সমষ্টিয়ে তাঁত পাতি সাংসদৰ এসপ্তাহৰ কাৰ্যসূচী লৈ ধুবুৰীত AIDFৰ সাংসদ বদৰুদ্দিন আজমল ভোটাৰৰ মাজত আজমলে বিলাইছে জৰা ফুকা পানী আৰু এই পানী ল'বলৈ হেতা ওপৰা লাগিছে ৰাইজৰ বৃহস্পতিবাৰে কংগ্ৰেছৰ নেতা ৱাজিদ আলী চৌধুৰীয়ে ধুবুৰী দখল কৰিম বুলি হুংকাৰ দিছিল ধুবুৰীৰ জিলা কাৰাগাৰৰ আবণ্টিত মাটিত কংগ্ৰেছে বেদখলকাৰীৰ পৃষ্ঠপোষকতা কৰাৰ অভিযোগ তুলি আজমলে পৰোক্ষভাৱে কংগ্ৰেছক দিলে হুংকাৰ যে টিকেট পালেও হাৰিব সেইটোৰ কাৰণে সেইটো কৈছে এতিয়া আমাৰ কথা হ'ল যে ৱাজিদ আলী গৰীব মানুহ নেকি ৱাজিদ আলী চব মাটি ফিৰত দিব লাগিব নহ'লে আমি সুপ্ৰিম কোৰ্ট নাই হাইকোৰ্ট নাই আমি সুপ্ৰিম কোৰ্টলৈকে যাম আমি প্ৰয়োজন যদি হয় আমি কি নাম এইটো হৈছে ছচাইটিৰ ওপৰত আমি কেছ কৰিম গৰীব মানুহবিলাকো দিব লাগে আৰু এই পইচাৱালা মানুহ আব্দুল হামিদ চাব আৰু ৱাজিদ আলী হওক এই চব মাটি ফিৰত ল'ব লাগে আৰু এইটো লাষ্টলৈকে আমি সুপ্ৰিম কোৰ্টত গৈ আমি সকলক চেলেঞ্জ কৰিম ছচাইটিকো চেলেঞ্জ কৰিম ছচাইটিৰ জিম্মেদাৰসকলক চেলেঞ্জ কৰিম ৱাজিদ আলী চাহাবক চেলেঞ্জ কৰিম তেখেত কেনেকুৱা পায় ব্যস্ততা বাঢ়িছে গৌৰৱ গগৈৰো শুকুৰবাৰে যোৰহাটত কংগ্ৰেছৰ পৰ্যালোচনা সভাত অংশগ্ৰহণ কৰিলে গৌৰৱ গগৈয়ে মোৰ দায়িত্ব আছে সাংসদ হিচাপে মোৰ এটা লোকসভা সমষ্টিৰ দায়িত্ব আছে সেই দায়িত্বটো মই পালন কৰিম কিন্তু কংগ্ৰেছৰ সৈনিক হিচাপে মই সমগ্ৰ অসমত কংগ্ৰেছ দলটোক শক্তিশালী কৰিবলৈ মই চেষ্টা চলাই যাম আৰু লগতে মই কৈছোঁ যে মই যে সাংসদ হ'বই লাগে সেইটোতো নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে সিদ্ধান্ত ল'ব কাইলৈ গৈ নিখিল ভাৰত কংগ্ৰেছ কমিটি এইটোও ক'ব পাৰে যে আপুনি সাংসদ নহয় অহাবাৰ বিধানসভা নিৰ্বাচনৰ কাৰণে সাজু হৈ থাকক আপোনাৰ এবাৰ সাংসদ নহয় আপোনাক আমি অহাবাৰ বিধায়ক হিচাপে চাবলৈ বিচাৰোঁ তো দলে কি সময়ত কি সিদ্ধান্ত লয় মই এইটোতো দলৰ ওপৰত এৰি দিব লাগিব গৌৰৱে ক'লে চৌবিশৰ নিৰ্বাচনত বিজেপি হাৰিব হৰাৰ পিছত যাতে ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত হৈ ৰয় তাৰ বাবেই এতিয়াৰে পৰা কংগ্ৰেছক ভাই ককাই বুলি কৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ ভিতৰচৰাত লাইফলাইন সাজু কৰি ৰখা বুলি কটাক্ষ কৰিলে এটা দিন আহিব যেতিয়া বিজেপি দল ক্ষমতাৰ পৰা গুচি যাব সেইদিনা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপি দলৰ পৰা আঁতৰি যাব সেই সময়ত কিছুমান বন্ধু লাগিব হ'ব পাৰে কংগ্ৰেছত আকৌ সোমাবলৈ বিচাৰে সেইকাৰণে এতিয়াৰ পৰাই কংগ্ৰেছৰ ভিতৰত কিছুমান লাইফলাইন তেওঁ তৈয়াৰ কৰি ৰাখিছে কি যেতিয়া 2024 চনৰ পিছত যেতিয়া বিজেপি চৰকাৰ কেন্দ্ৰৰ পৰা গুচি যাব তেওঁতো নিজকে বচাবলৈ আকৌ কংগ্ৰেছৰ শিবিৰত আহিবলৈ বিচাৰিব সেইকাৰণে কংগ্ৰেছৰ দুৱাৰ খুলি ৰখাৰ কাৰণে কিছুমান মানুহ তেওঁলোকে ঠিক কৰি ৰাখিছে ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী আৰু যোৰহাটৰ পৰা গৌতম বৰা নিউজ 18 অসম নৰ্থ ইষ্ট